আপোনাৰ খেৰাণি থকা গাড়ীখন গোটেই জ্বলি শেষ হৈ গ'ল, এতিয়া মানে কেনেকৈ গোটেই ঘটনাটো ঘটিলে? ইয়াত সেই কাৰেণ্ট তাঁৰডালত লাগিছিলে আকৌ। কাৰেণ্টৰ তাঁৰডাল কিমান ওপৰত, আলিটোৰ পৰা মানে কিমান হাইটত আছে এইটো? কিমান, 10-12 ফুট, 10-12 ফুট ওপৰত আছে। তাৰপিছত এতিয়া মানে কাৰেণ্টত লাগি পেলাই খেৰখিনি জ্বলি গ'ল। হেৰি কি বুলি কয়, এতিয়া কোন কোন মানে কিমানজন মানুহ আছিলে আপোনালোক? আমি 4 জন আছিলোঁ। 4 জন আছিলে, গোটেইকেইজন বাচিলে নে? একো নাই হোৱা কাৰো। এতিয়া গাড়ী কিমান হেৰি হৈছে, ডেমেজ হৈছে? গাড়ীখন ডেমেজ হ'ল আগফালে গোটেই ডোখৰ, গোটেই গাড়ী ডেমেজ হৈ গ'ল। কি হেৰি কি বুলি কয়, এতিয়া কিবা কেনেকৈ এতিয়া গোটেই ৰিকভাৰ কৰাৰ ব্যৱস্থা কৰিছে? এতিয়া ঘৰ মানুহ আহিছে, মাহঁতি তাৰপৰা। আপোনাৰ ঘৰ ক'ত? মাকুমত। খেৰ ক'ৰ পৰা আনিছিলে? এই গন্ধিয়া পৰা। গন্ধিয়াৰ পৰা খেৰ আনিছিলে? পাণ্ডোৱা পৰা আনিছিলে। এতিয়া ক'লৈ নিলে হ'লে খেৰখিনি? মাকুমলৈ। মাকুমলৈ নিজৰ ঘৰলৈ নে বেলেগৰ? নহয়, এই লৈ গ'লে মানে যোন আহিছে মোৰ লগত। গৰুৰ কাৰণে? কাৰণে। টেঙাখাত বাসীৰ বাবে এটি সুখবৰ। আপুনি বাৰু পকীঘৰ নিৰ্মাণৰ পৰিকল্পনা কৰিছে নেকি? তেন্তে চিন্তাৰ কোনো কাৰণ নাই। টেঙাখাত শইকীয়া ফেব্ৰিকেশ্যনত আহি গ'ল দীৰ্ঘস্থায়ী মামৰ প্ৰতিৰোধকাৰী আৰু ষ্টীল গ্ৰীণ লগাব পৰা গেলভেনাইজ ডোৱাৰ আৰু ক্ৰিয়েটিভ ফ্ৰেম। দেখাত সুন্দৰ, লগোৱাত সহজ আৰু তুলনামূলকভাৱে কম মূল্যৰ এইবিধ ডোৱাৰ ক্ৰিয়েটিভ ফ্ৰেম পাবলৈ আজিয়ে পদাৰ্পণ কৰক শইকীয়া ফেব্ৰিকেশ্যনত। আমাৰ ঠিকনা শইকীয়া ফেব্ৰিকেশ্যন, টেঙাখাত বজাৰ, ডাকঘৰৰ সমীপত, মেইন ৰোডৰ নিচেই কাষত। আমাৰ যোগাযোগ নম্বৰ 9995496360।